নমস্কাৰ বন্ধুসকল, মোৰ নতুনকৈ ইউটিউব চেনেলটোলৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ। আজি মই এটা এপছৰ বিষয়ে আপোনালোকৰ আগত এটা ভিডিঅ' বনাইছোঁ, যিটো সহায়ত আপোনালোকে ছেকেণ্ডৰ ভিতৰতে মানি ট্ৰেন্সফাৰ কৰিব পাৰিব, মোবাইল ৰিচাৰ্জ কৰিব পাৰিব, টিভি ৰিচাৰ্জ কৰিব পাৰিব আৰু বহুত কাম কৰিব পাৰিব মাত্ৰ ছেকেণ্ডৰ ভিতৰতে। আপোনালোকে যেতিয়া সেই এপছটোত সকলোবিলাক আপোনাৰ বেংক একাউণ্ট, আপোনাৰ মোবাইল নম্বৰটো লিংক কৰি দিব, তাৰ পিছতেই আপোনালোকে সকলোবিলাক সুবিধা ল'ব পাৰিব। আজি মই সেই মোবাইল নম্বৰটো কেনেকৈ লিংক কৰে, আপোনালোকৰ বেংক একাউণ্টটো কেনেকৈ লিংক কৰে, তাৰ বিষয়ে আপোনালোকক এই ভিডিঅ'টোত দেখাম। আপোনালোকে সেই ভিডিঅ'ত মোবাইল নম্বৰটো কেনেকৈ ভেৰিফাই কৰে আৰু বেংক একাউণ্টটো কেনেকৈ লিংক কৰিব, এই সকলোবিলাক আপোনালোকক এই ভিডিঅ'টোত দেখিবলৈ পাব। এতিয়া মই প্লে ষ্ট'ৰত গৈ পানি এপছ দুটা ডাউনলোড কৰি লওঁ। প্ৰথমে টাইপ কৰিব পে' ফোন এপছ, যিটো মই ডাউনলোড কৰি থোৱা আছে। তাৰপিছত আপুনি গুগল পে' বুলি টাইপ কৰিব, যিটো এপছটো মই ডাউনলোড কৰি থোৱা আছে। আজি এই ভিডিঅ'টোত মই গুগল পে'ত কেনেকৈ আপোনালোকে মোবাইল নম্বৰটো ভেৰিফাই কৰিব আৰু বেংক একাউণ্টটো লিংক কৰিব তাৰ বিষয়ে দেখাম। আৰু ভিডিঅ'টো আপোনালোকে লাষ্টলৈকে চাওক আৰু সকলোবিলাক আপোনালোকে জানিবলৈ পাব। প্ৰথমতে মই প্লে ষ্ট'ৰটো ক্লিক কৰি দিলোঁ। তাত মোৰ মোবাইল নম্বৰটো ভেৰিফাই কৰিবলৈ দেখাইছে। মোবাইল নম্বৰটো মই অলৰেডি টাইপ কৰি থোৱা আছে। তাৰপিছত মই নেক্সট কৰি দিওঁ। নেক্সট কৰি দিলে মোৰ সেই মোবাইল নম্বৰটোত এটা OTP যাব, যিটো মোবাইল নম্বৰ আপোনাৰ বেংকৰ লগত লিংক হ'ব লাগিব, তেতিয়াহে OTP যাব। আৰু মই এতিয়া মোবাইল নম্বৰটো মই ভেৰিফাই কৰি দিছোঁ। সেয়া মোৰ মোবাইল নম্বৰটোলৈ এটা OTP আহিছে। OTPটো মোৰ চাৰ্জিং হৈ আছে, ভেৰিফাই কমপ্লিটেড। আৰু এতিয়া ইউজ ইয়ৰ স্ক্ৰীন লক মানে আপুনি যিটো পেটাৰ্ণ মাৰে, সেই পেটাৰ্ণটো আপোনালোকক ইউজ কৰিব পাৰিব আপুনি সেই এপছটোত। মই যিহেতু পেটাৰ্ণ লকটো ইউজ কৰিম। অ'কে, তাৰপিছত কণ্টিনিউ কৰাৰ লগে লগে এখন চাৰ্ট আহিব। চাৰ্টখনত যেনেধৰণে দেখায় তেনেধৰণে আপোনালোকে ক্লিক কৰক। ক্লিক কৰাৰ পিছত আপোনাৰ এইবাৰ আহিব বেংক একাউণ্টটো লিংক কৰা। বেংক একাউণ্টটো লিংক কৰিবলৈ হ'লে আপুনি ওপৰত থকা বেংক একাউণ্টটোত ক্লিক কৰি দিব। ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকক এড বেংক একাউণ্ট, আপোনালোকৰ যি বেংক আছে সেই বেংকটো আপোনালোকে লিংক কৰিব পাৰিব। যিহেতু মোৰ ষ্টেট বেংকৰ হয়, সেইকাৰণে মই ষ্টেট বেংকটো লিংক কৰি দেখাই দিম আপোনালোকক। ষ্টেট বেংকটো ক্লিক কৰাৰ লগে লগে মোৰ মোবাইল নম্বৰটো ভেৰিফাই কৰিবলৈ দেখাইছে আৰু চেণ্ডিং SMS ফৰ ভেৰিফিকেশ্যন, যিটো মোৰ অলৰেডি কমপ্লিট হৈ গ'ল। আৰু ভেৰিফাইং মোবাইল নাম্বাৰ, সেইটো মই এতিয়া ভেৰিফাই হৈ গ'ল। আৰু এতিয়া বেংক একাউণ্টটো ভেৰিফাই হ'বলৈ আৰম্ভ আছে। মই এতিয়া বেংকৰ একাউণ্টটো আপোনাৰ ভেৰিফাই কৰিবলৈ আপুনি এক্টিভ একাউণ্টত যাব লাগিব। এক্টিভ একাউণ্টত ক্লিক কৰিলে আপোনাৰ UPI নম্বৰটো আপুনি টাইপ কৰিব লাগিব, যিটো মই টাইপ কৰি থোৱা আছে। সেইটো টাইপ কৰি দিয়াৰ লগে লগে আপুনি বেংকৰ একাউণ্টটো আপোনাৰ লিংক হৈ যাব। আৰু যিখন আপোনাৰ স্মাৰ্ট কাৰ্ড থাকে, যিখন আপোনাৰ ATM কাৰ্ড, তাত ডিজিটেল নাম্বাৰ থাকে। সেই ডিজিটেল নাম্বাৰৰ লাষ্টৰ 6টা সংখ্যা আপুনি টাইপ কৰিব লাগিব। আৰু টাইপ কৰাৰ লগে লগে আপোনালোকৰ এক্সপায়াৰ ডেট ডালিব লাগিব। আৰু এক্সপায়াৰ ডেট ডালাৰ লগে লগে আপোনালোকৰ মোবাইল নম্বৰটো আপোনাৰ বেংক একাউণ্টটো লিংক হৈ যাব। এতিয়া মই সেই 6টা সংখ্যা মই টাইপ কৰি দেখাই দিম আপোনালোকক। 041257 আৰু এক্সপায়াৰ ডেটটো মই টাইপ কৰি দিছোঁ 0721। তাৰপিছতে মই ক্লিক কৰি দিলোঁ। এতিয়া UPI পিনটো মোৰ চাৰ্জিং হৈ আছে আৰু মোৰ এটা একাউণ্টটো এড হৈ গ'ল। মই এতিয়া বেংকৰ একাউণ্টটো ইয়াত এড হৈ গ'ল। আৰু সেই বেংকৰ একাউণ্টটোত আপোনাৰ এড হৈ যোৱাৰ পিছতেই আপোনালোকে সকলো ধৰণৰ কাম কৰিব পাৰিব। এনেধৰণে এতিয়া ভিডিঅ'টো আপোনালোকে দেখা পালে, এনেধৰণে আপোনালোকে প্লে ষ্ট'ৰত আপোনালোকে গুগল পে'টো ডাউনলোড কৰি পানি আপোনালোকে বেংকৰ একাউণ্টটো লিংক কৰি পানি মোবাইল নম্বৰটোতে আপোনালোকে সকলো ধৰণৰ কাম কৰিব পাৰিব। নিশ্চয় আপোনালোকে ভিডিঅ'টো চাই ভাল পালে। যদি মোৰ ভিডিঅ'টো চাই ভাল পালে তেন্তে লাইক কৰি দিব আৰু ছাবস্ক্ৰাইব কৰি দিব মোৰ নতুনকৈ চেনেলটো। আৰু এনেকুৱা ধৰণৰ ভিডিঅ' মই আপোনালোকৰ মাজলৈ লৈ আহিম।